জীৱন তোক লৈয়ে বহুত ব্যস্ত আজি। তোৰ কথাই ভাবি থাকোঁ দিনে ৰাতিয়ে। তই যে বৰ বেলেগ হৈ গলি জীৱন। যিটো বিচাৰিছিলোঁ সেইটো কৰিব নোৱাৰিলি তই। বহুত আশা কৰিছিলোঁ তোক লৈ, অলেখ কল্পনা আছিল, কিন্তু তইচোন একোৱে কৰিব নোৱাৰিলি জীৱন। তোক লৈ দেখা সপোনবোৰো যেন হেৰাই থাকিল ক'ৰবাত। নোৱাৰিলি আৰু তই আগুৱাই যাব, তই হাৰি গলি জীৱন, তই হাৰি গলি। যান্ত্ৰিকতাই বেয়াকৈ আবদ্ধ কৰি থলেও তোক জীৱন। কাৰো খবৰ ল'বলৈ তই আহৰি নোপোৱা হলি। সকলো সময়তে কৰ্মব্যস্ততাই তোক আৱৰি ধৰিলেও গাঁৱৰ সপোনৰ সেউজীয়া ঘৰখনৰ কথাও পাহৰি পেলালি তই জীৱন। কেতিয়াবা তোৰ ওপৰত ধিক্কাৰ আহে জীৱন, কিয় যে তই জনম ললি। আই ধৰিত্ৰীৰ বোজা হৈ পৰিছ তই, মৰিব নোৱাৰ, জীয়াব নোৱাৰ, তই হাৰি গলি জীৱন, তই হাৰি গলি। তাহানি নকৰিবলগীয়া কামবোৰ কৰি কিমান যে আনন্দ ভোগ কৰিছিলি তই জীৱন। এতিয়া কিন্তু অনুতপ্ত হৈছ, লাজ পাইছ, পাবও লাগে। আজিহে উপলব্ধি কৰিব পাৰিছ তই কিনো কৰিলো মই বুলি। তই ভাবিছ নেকি জীৱন যে তোক কোনোবাই ইয়াৰ পৰা উদ্ধাৰ কৰি লৈ যাব? কোনেও নিনিয়ে। তই মৰি গলেও খবৰ লওঁতা নাই এতিয়া জীৱন। বহুত ব্যস্ত হৈ পৰিছে পৃথিৱীৰ মানুহবোৰ। তই ভয় নকৰিবি কিন্তু জীৱন, নিজে উঠিব লাগিব তই, কালৈকো ভয় নকৰিবি। মাত্ৰ একাগ্ৰতাৰে কৰ্ম কৰি যাবি, এদিন নহয় এদিন সফল হবি জীৱন, তই সফল হবি।